ছাত্রছাত্রীসকল, আকৌ এবাৰ স্বাগতম জানাইছোঁ মোৰ ইউটিউব ইউটিউব চেনেললৈ। এটা ভাল খবৰ, এটা ডাঙৰ খবৰ সেইসকল ছাত্ৰছাত্ৰীসকলৰ কাৰণে যিসকলে বহুদিন ধৰি অপেক্ষা কৰি আছিল যে তেওঁলোকৰ যিটো নেশ্যনেল ইলিজিবিলিটি কাম এন্ট্ৰেন্স টেষ্ট, যাক সৰুকৈ নীট বুলি কয়, এই পৰীক্ষাটো কেতিয়া হ'ব, হ'বনে নহ'ব, বহুত ফ্ৰাষ্ট্ৰেশ্যনত ভুগি আছিল। কিন্তু কালি সন্ধিয়া আমাৰ ভাৰতবৰ্ষৰ এডুকেশ্যন মিনিষ্টাৰ ধৰ্মেন্দ্ৰ প্ৰধানে এটা টুইট কৰিছে। টুইটত কি লিখিছে মই এতিয়া তোমালোকক পঢ়ি শুনাইছোঁ। দ্য নীট 2021 will be held on 12 September 2021 across the country following COVID-19 protocols. এই নীট পৰীক্ষাটো ছেপ্টেম্বৰ মাহৰ 12 তাৰিখত হ'ব উইথ COVID-19 protocol, যিটো ক'ভিডৰ যিটো প্ৰট'কল আছে, এই প্ৰট'কল মানি এই নীট পৰীক্ষাটো হ'ব। অৰ্থাৎ তোমালোকৰ হাতত দুমাহ সময় আছে। গতিকে তোমালোকৰ যিটো ফ্ৰাষ্ট্ৰেশ্যন, যিটো তোমালোকৰ অপেক্ষা, এই অপেক্ষাৰ এতিয়া অন্ত পৰিছে। তোমালোকে ঘৰত ভালকৈ পঢ়িব লাগিব। তোমালোকৰ প্ৰতিটো মুহূৰ্ত বহুত ইম্পৰ্টেণ্ট হয়, কিয়নো তোমালোকে MBBS, BDS, BMS, BSMS ইত্যাদি হ'বৰ কাৰণে তোমালোকে এই নীট পৰীক্ষাটো কিন্তু বাধ্যতামূলক, এক পাছ কৰিবই লাগিব। গতিকে এইটো এটা ভাল খবৰ তোমালোকৰ কাৰণে। আৰু কি লিখিছে, দ্য এপ্লিকেশ্যন প্ৰচেছ উইল বিগিন ফ্ৰম 5 PM টুমৰ' থ্ৰু দ্য NTA ৱেবছাইট। অৰ্থাৎ তোমালোকৰ যিটো অনলাইন এপ্লিকেশ্যন, সেই অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব আজি। অৰ্থাৎ এইটো কালি টুইট কৰিছিল, মই ভিডিঅ'টো আজি বনাই আছোঁ। গতিকে আজি হ'ল 13 তাৰিখৰ পৰা তোমালোকৰ যিটো অনলাইন এপ্লিকেশ্যন এই নীট পৰীক্ষাৰ কাৰণে, সেইটো আৰম্ভ হ'ব। গতিকে এই গুৰুত্বপূৰ্ণ খবৰটো তোমালোকক দিবলৈ মই এই সৰু ভিডিঅ'টো বনালোঁ। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যদি এতিয়ালৈকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।